তত মই মৰে মুহূৰ্তত আন এটা খবৰ লৈ আহিছো এনআরসিৰ বাবে এবাৰ 60 বছৰৰ এগৰাকী বৃদ্ধ আত্মহত্যা কৰিছে কোনো এনআরসিত নাম থকাৰ পাছতো বিদেশী ন্যায়াধিকৰণত গুছৰ চলি আছিল আৰু হতাখাত ভুগি মানসিক হতাখাত ভুগি 60 বছৰীয়া বৃদ্ধ আত্মহত্যা কৰাৰ খবৰ লাভ কৰা হৈছে এই মুহূৰ্তত খবৰ জনাই আছো জাগিৰোডত এই ঘটনা সংঘটিত হৈছে বুলি জানিও পৰা গৈছে এনআরসিৰ বাবে আত্মহনন 60 বছৰীয়া এজন লোকৰ এনআরসিত নাম থকাৰ পিছতো বিদেশী ন্যায়াধিকৰণত চলি আছিল গুছৰ বহু বছৰ ধৰি বিদেশী ন্যায়াধিকৰণত গুছৰ চলি আছিল লোকজনৰ আৰু তাৰ পাছতেই মানসিক হতাখাত ভুগি লোকজনে এনে চৰম সিদ্ধান্ত লোৱাৰ বুলি সন্দেহ কৰিছে পৰিয়ালৰ লোকে তৰ মানসিক হতাখাত ভুগি মানিক দাস নামৰ লোকজনে আত্মহনন কৰাৰ সন্দেহ কৰিছে পৰিয়ালৰ লোকে এই ঘটনা সংঘটিত হৈছে জাগিৰোডৰ খিতা জখলাৰ সমীপত কিন্তু এনআরসিত নাম থকাৰ পিছতো বিদেশী বুলি ঘোষণা কৰা হৈছিল বিদেশী ন্যায়াধিকৰণত গুছৰ চলি আছিল পাহাৰৰ এজোপা গছত চিট লৈ থকা অৱস্থাত মৃতদেহ উদ্ধাৰ কৰিছে স্থানীয় লোকে আৰু জানিব পৰা মতে লোকজন দেওবাৰৰ পৰা সন্ধানহীন হৈ আছিল আৰু তাৰ পাছতে পৰিয়ালৰ লোকে বিচাৰ খোঁচা কৰিছিল হতাশাত ভুগি লোকজনে আত্মহনন কৰা বুলি দল সংগঠন আৰু পৰিয়ালৰ লোকে সন্দেহ প্ৰকাশ কৰিছে আৰু এই মুহূৰ্তত খবৰ জনাই আছো ইয়াৰ পিছতে পৰিয়ালত কান্দোনৰ ৰুল উঠিছে কিয়নো এনআরসিত নাম থকাৰ পাছতো বিদেশী ন্যায়াধিকৰণত গুছৰ চলি আছিল দীৰ্ঘদিনৰ পৰাই বিদেশী ন্যায়াধিকৰণত লোকজনৰ চলি আছিল গুছৰ জানিব পৰা মতে বহু বছৰ ধৰি গুছৰ চলি থকাৰ বাবেই মানসিক হতাশাত ভুগিছিল মানিক দাস নামৰ লোকজন আৰু অৱশেষত এনে চৰম সিদ্ধান্ত বাছি লোৱাৰ সন্দেহ প্ৰকাশ কৰিছে দল সংগঠনৰ লগতে পৰিয়ালৰ লোকে আৰু ইয়াৰ পিছতে সমগ্ৰ অঞ্চলজুৰি হুকৰ চাপ পৰিছে পাহাৰৰ এজোপা গুছত চিট লৈ থকা অৱস্থাত লোকজনৰ মৃতদেহ উদ্ধাৰ কৰিছে স্থানীয় লোকে এজোপা গছত আত্মহনন কৰিছে মানিক দাস নামৰ লোকজনে বহু বছৰ ধৰি বিদেশী ন্যায়াধিকৰণত যিটো গুছৰ চলি আছিল আৰু তাৰ পাছতেই মানসিক হতাশাত ভুগি লোকজনে এনে চৰম সিদ্ধান্ত বাছি লোৱাৰ সন্দেহ কৰিছে এই মুহূৰ্তত আমাৰ হাতত মন্তব্য আছে সেই মন্তব্য শুনক মোৰ দেউতা আজি এয়া বিদেশী কেছটোৰ কাৰণে আত্মহত্যা কৰা হ'ল আৰু বাৰে বাৰে এইটোৱে কৈ আছোঁ যে মোৰ দেউতা বিদেশী কেছৰ কাৰণে আত্মহত্যা কৰিলে বিদেশী কেছটোৰ কাৰণে আত্মহত্যা কৰিলে মোৰ দেউতাৰ কোনো টেনশ্যন নাই কোনো একো নাই মোৰ দেউতাই সদায় কৰিছে সদায় খাইছে সদায় বেপাৰ বাণিজ্যলৈ গৈছে ঐৰে একো নাই কষ্ট কৰি আমাক ডাঙৰ কৰিছে দীঘল কৰিছে আজি বিদেশী কেছটোৰ কাৰণে মোৰ দেউতাই আত্মহত্যা কৰিবলগীয়া হ'ল আৰু মই কেইবাৰ কম মোৰ দেউতাই হেৰালেই নিদিয়ে মোৰ দেউতাই কেছটোৰ কাৰণে শেষ হৈ গ'ল আজি আমি ৰাতিপুৱা অলপ শুনিছোঁ আমি সদৌ অসম বেংগলী পৰিষদৰ মৰিগাঁও জিলাৰ মই সাধাৰণ সম্পাদক হয় মই শুনি বেয়া লাগিছে আজি যে মানিক দাস তেওঁ আজি আত্মহত্যা কৰাৰ নিচিনা এটা কাম কৰিবলগীয়া হ'ল কাৰণ তেওঁৰ নামত আজি বিদেশী কেছৰ যোৱা এবছৰ বা দুবছৰ ধৰি বিদেশী কেছ চলি আছে আৰু তেওঁৰ যিখিনি আৰ্থিক অৱস্থা আছিলে সেই বিদেশী কেছৰ জৰিয়তে তেওঁৰ আৰ্থিক অৱস্থা বেয়া হৈ গৈছে তেওঁ এনেকুৱা অৱস্থা তেওঁ ল'ৰা ছোৱালীৰ ওচৰত বোলে হয়তো কালি কৈছে যে মই আৰু নাথাকোঁ তাৰমানে অসহ্য হৈ গৈছে গৈ যে এইবিলাক তেওঁৰ নামত গোটেইখিনি এনআরসিৰ পৰা ধৰি গোটেইখিনি ডকুমেণ্টছ আছে থকা স্বত্তেও আজি বিদেশী কেছৰ তেওঁ বুজা ল'বলগীয়া হ'ল গতিকে এই মানিক দাসৰ নিচিনা আৰু বহুত মানুহ আছে জাগিৰোড সমষ্টিত প্ৰায় গাঁৱে গাঁৱে আজি বিদেশী কেছৰ নটিছ আহিছে গতিকে এইবিলাক এটা ডাঙৰ কথা আমাৰ আজি মুখ্যমন্ত্ৰী মহোদয় এটা কথা কৈছিলে যে নিৰ্বাচনৰ আগত যে বংগবাসী মানুহৰ ক্ষেত্ৰত যে বিদেশী কেছ বা ডি ভোটাৰ যিবিলাক সমস্যা আছে সেইবিলাক আৰু সমস্যা হৈ নাথাকে এইবিলাক আমি সমাধান কৰি আমাৰ চৰকাৰ আহিলে তো ডাঙৰ কথা হৈছে আজি এইটোৱে কথা আমাৰ বেংগলী মানুহৰ ক্ষেত্ৰত যি সমস্যা হৈছে এইটো ডাঙৰ মানে আমি ভাবিব নালগীয়া কথা যে লাষ্টত গৈ এনেকুৱা এটা মানে ডিচিশ্যন ল'বলগীয়া হ'ল যে আত্মহত্যাৰ নিচিনা এটা ডিচিশ্যন ল'বলগীয়া হ'ল আজি এইটোৱে নহয় প্ৰায় গাঁৱে গাঁৱে এই বিদেশী কেছৰ জাননী জাৰি কৰা হৈ আছে গতিকে এইবিলাক তদন্ত হ'ব লাগে কিহৰ কাৰণে হৈছে কি আমাৰ কি খালি ভোট দিয়াৰে অধিকাৰ আছে আমাৰ খালি ভোটৰে মূল্য আছে আমাৰ জীৱনৰ কোনো মূল্য নাই এইটো এটা ডাঙৰ সমস্যা গতিকে আজি মায়ঙতে হওক বা আমাৰ যিবিলাক বেংগলী আছে এইবিলাকত কোনোৱে একো মাত নিদিয়ে এইটো এটা ডাঙৰ কথা কিন্তু আজি আমি ৰাতিপুৱা আৰু আপোনালোকে মন্তব্য শুনিলে সকলো নথি পত্ৰ থকাৰ পাছতো দীৰ্ঘদিন ধৰি বিদেশী ন্যায়াধিকৰণত গোচৰ চলি আছিল লোকজনৰ আৰু তাৰ পাছতে মানসিক হতাশাত ভুগি লোকজনে এনে চৰম সিদ্ধান্ত বাছি লোৱা বুলি পৰিয়ালৰ লোকৰ লগতে স্থানীয় লোকে মন্তব্য কৰিছে মানিক দাস নামৰ লোকজনৰ ঘৰ আছিল জাগিৰোডৰ খিতা জখলাৰ সমীপত
আৰু তাৰ পাছতেই পৰিয়ালত কানুনৰ ৰুল উঠা দেখিবলৈ পোৱা গৈছে পাহাৰৰ এজোপা গছত চিপলৈ থকা অৱস্থাত স্থানীয় লোকে মৃতদেহ প্ৰত্যক্ষ কৰিছে তাৰ পাছতে মৃতদেহ উদ্ধাৰ কৰি আৰক্ষীক খবৰ দিয়া হোৱা বুলি জানিব পৰা গৈছে আৰু এনআৰচিত নাম থকাৰ পাছতো দীৰ্ঘদিন ধৰি বিদেশী ন্যায়াধিকৰণত গোচৰ চলি আছিল লোকজনৰ আৰু তাৰ পাছতেই এনে চৰম সিদ্ধান্ত বাছি লোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে।